আজি ভিডিঅ'ত প্ৰথম প্ৰশ্নটি হৈছে অসমীয়া লিটাৰেৰী ছ'চাইটি নামৰ সংগঠনটো গঠন হৈছিল অৰ্থাৎ কেতিয়া ক'ত গঠন কৰা হৈছিল আমাক সেইটো প্ৰশ্নটো হৈছে আমাকে অপশ্যনকেইটা অপশ্যনকেইটাৰ ভিতৰত আমাৰ শুদ্ধ অপশ্যন কি হ'ব অপশ্যন এ কলিকতা ঠিক আছে তেনেহ'লে আমি নেক্সট কুৱেশ্যনটিলৈ যাওঁ নেক্সট দুই নম্বৰ কুৱেশ্যনটো আমাক কি দিছে সদৌ অসম ৰায়সভাৰ প্ৰথমখন অধিৱেশনত সভাপতিত্ব কোনে কৰিছিল ঠিক আছে অপশ্যনসমূহৰ ভিতৰত আমাৰ শুদ্ধ অপশ্যনটি কি হ'ব অপশ্যন চি নবীন চন্দ্ৰ বৰদলৈয়ে তেনেহ'লে আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ অসমীয়া ভাষা উন্নতি সাধিনী বা কেতিয়া গঠন কৰা হৈছিল আমাক অপশ্যন ইয়াৰ অপশ্যনসমূহৰ ভিতৰত আমাৰ শুদ্ধ অপশ্যনটো কি হ'ব অপশ্যন এ ওঠৰশ আঠাশী চনত ঠিক আছে তেনেহ'লে আমি নেক্সট কুৱেশ্যনটিলৈ আগবাঢ়িছোঁ অসম ছাত্ৰ সন্মিলন কেতিয়া গঠন কৰা হৈছিল ইয়াৰ আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন চি ঊনৈছশ ষোল্ল চনত ঠিক আছে তেনেহ'লে আমি নেক্সট কুৱেশ্যনটিলৈ এইবাৰ আগবাঢ়িছোঁ অসম কৃষি বিশ্ববিদ্যালয় কেতিয়া স্থাপন কৰা হৈছিল ইয়াৰে আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন ডি ঊনৈছশ ঊনসত্তৰ চনত ঠিক আছে তেনেহ'লে আমি এবাৰ আগবাঢ়িছোঁ নেক্সট কুৱেশ্যন দিলে নেক্সট ছয় নম্বৰ কুৱেশ্যনটি আমাক কি দিছে অসম ছাত্ৰ সন্মিলনৰ মুখ পত্ৰখনৰ নাম কি আছিল সেইটো এটা খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন ঠিক আছে ইয়াৰে আমাৰ শুদ্ধ অপশ্যনটি কি হ'ব অপশ্যন এ মিলন ঠিক আছে অপশ্যন এ মিলন তেনেহ'লে এইবাৰ আমি আগবাঢ়িছোঁ নেক্সট কুৱেশ্যন দিলে নেক্সট সাত নম্বৰ প্ৰশ্নটি আমাক কে দিছে সদৌ অসম ৰায়ত হবাৰ দ্বিতীয়খন অধিৱেশন ক'ত বহিছিল ইয়াৰে আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন এ ডেৰগাঁৱত ঠিক আছে তেনেহ'লে আমি এইবাৰ আগুৱাইছোঁ নেক্সট প্ৰশ্ন দিলে আঠ নম্বৰ প্ৰশ্নে আমাক কি আছে গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন হৈছিল অৰ্থাৎ গুৱাহাটী বিশ্ববিদ্যালয় কেতিয়া স্থাপন কৰা হৈছিল ইয়াৰে আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন চি ঊনৈছশ আঠচল্লিছ চনৰ ছাব্বিছ জানুৱাৰীত তেনেহ'লে এইবাৰ আমি আগুৱাইছোঁ নেক্সট প্ৰশ্ন দিলে ডি মানিক চন্দ্ৰ বৰুৱা কুৱেশ্যন নম্বৰ টেন আমাক কি দিছে আছাম এছিয়েচনৰ প্ৰথমখন অধিৱেশন ঊনৈছশ পাঁচ চনত ক'ত অনুষ্ঠিত হৈছিল ইয়াৰে আমাৰ শুদ্ধ অপশ্যন দি হ'ব অপশ্যন এ শিৱসাগৰত তেনেহ'লে এইবাৰ আমি আগবাঢ়িছো নেক্সট কুৱেশ্যন দিলে নেক্সট ইলেভেন নম্বৰ কুৱেশ্যনটি আমাক কি দিছে অসমীয়া ভাষা উন্নতি সাধিনী সভাই প্ৰকাশ কৰা আলোচনীখনৰ নাম কি অপশ্যনসমূহৰ ভিতৰত আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন চি জোনাকী নেক্সট আমাৰ বাৰ নম্বৰ প্ৰশ্নটি কি দিছে তলৰ কোনজন জোনাকীৰ প্ৰথম সম্পাদক আছিল ইয়াৰে আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন ডি চন্দ্ৰকুমাৰ আগৰৱালা তেৰ নম্বৰ কুৱেশ্যনটি আমাক কি দিছে উত্তৰ পূব ভাৰতৰ প্ৰথম বৃত্তিমুখী বিশ্ববিদ্যালয়খনৰ নাম কি ইয়াৰে আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন এ অসম কৃষি বিশ্ববিদ্যালয় এইবাৰ আমি আগবাঢ়িছোঁ নেক্সট ফ'ৰ্টিন নম্বৰ কুৱেশ্যন অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ প্ৰথমগৰাকী সভাপতি কোন আছিল অপশ্যন নম্বৰৰ ভিতৰত আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন এ কুলধৰ চলিয়া পোন্ধৰ নম্বৰ কুৱেশ্যনটি আমাক কি দিছে হিলছৰ মেডিকেল কলেজ কেতিয়া স্থাপন কৰা হৈছিল ইয়াৰে আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন এ ঊনৈছশ আঠষষ্ঠি চনত ষোল্ল নম্বৰ কুৱেশ্যনটি আমাক কি দিছে উত্তৰ পূব ভাৰতৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় স্থাপন হৈছিল অৰ্থাৎ ক'ত স্থাপন কৰা হৈছিল ইয়াৰে আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন এ ডিব্ৰুগড়ত এইটো কুৱেশ্যন আমাক এনেদৰে সুধিব পাৰে উত্তৰ পূব ভাৰতৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় ক'ত আছে তেতিয়া আমি এনচাৰটো দিব লাগিব ডিব্ৰুগড়ত ঠিক আছে তেনেহ'লে আমি এইবাৰ আগবঢ়াইছোঁ নেক্সট কুৱেশ্যন দিলে চেভেণ্টিন নম্বৰ কুৱেশ্যনটো আমাক কি দিছে গুৱাহাটীত অনুষ্ঠিত অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশনত কোনে সভাপতিত্ব কৰিছিল ইয়াৰে আমাৰ অপশ্যনটো চৈধ্য অপশ্যন দি হ'ব অপশ্যন চি লক্ষ্মীনাথ বেজবৰুৱাই কুৱেশ্যন গুৱ চিকিৎসা মহাবিদ্যালয়ত স্থাপন কেতিয়া কৰা হৈছিল ঠিক আছে ইয়াৰে আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন বি ঊনৈছশ ষাঠি চনৰ বিছ ছেপ্টেম্বৰত ঊনৈছ নম্বৰ কুৱেশ্যনটি আমাক অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ প্ৰথমগৰাকী সম্পাদকখন আছিল ইয়াৰে আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন চি নবীন চন্দ্ৰ বৰদলৈ আজিৰ ভিডিঅ' আমাৰ একেবাৰে শেষৰ হৈছে সদৌ অসম ৰায়সভা কেতিয়া গঠন কৰা হৈছিল ইয়াৰে আমাৰ শুদ্ধ অপশ্যনটি হ'ব অপশ্যন ডি ঊনৈছশ তেত্ৰিছ চনতেই আছে আজিৰ ভিতৰত মই বিশটা কুৱেশ্যন আগবঢ়ালোঁ ইয়াৰ পৰৱৰ্তী ভিতৰত এনেধৰণৰ প্ৰশ্নৰ প্ৰভাৱৰ বাবে মোৰ চেনেলটি সকলোৱে ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে তেনেহ'লে আজিলৈ বাই বাই ধন্যবাদ জয় অসম